এখন গাঁৱত চম্পা নামৰ এজনী ছোৱালীয়ে বাস কৰিছিল। এদিন চম্পাৰ স্বামীয়ে চোতালতে বহি চাহ খাই আছিল, তেতিয়া এডাল সাপে তেওঁক দংশন কৰে। মোক সাপে কামুৰিলে মৰিলো। এয়া দেখি চম্পাই ভয় খাই যায়। চম্পাই লাখুটি এডাল লৈ সেই সাপটোক মাৰিবলৈ চেষ্টা কৰে, কিন্তু সেই সাপটো তেতিয়ালৈ কাঠৰ ভিতৰত সোমাই যায়। তাৰ পাছত চম্পাই দৌৰি গৈ গাঁওখনৰ ডক্তৰজনক মাতি আনে। শুনা ছোৱালী, তোমাৰ স্বামীক বহুত বিষাক্ত সাপে কামুৰিছে। মোৰ ঠাইত ইয়াৰ কোনো ঔষধ নাই। ওচৰৰ হাবিখনতে এডাল ঔষধি গছ আছে, তুমি তাৰ পৰা ঔষধি পাত আনিব লাগিব। এয়া শুনিয়েই চম্পাই ঔষধি পাত আনিবলৈ হাবিলৈ যায়, কিন্তু তেতিয়াই তাই নিজৰ সন্মুখত দুটা বাট দেখা পায়। তাৰে প্ৰথমটো ৰাস্তাত বহুতো সোণ আৰু আনটো ৰাস্তাত বহুতো কাটা পৰি আছিল। তেতিয়াই তাত এটা বান্দৰ উপস্থিত হয়। তুমি নিজৰ স্বামীৰ জীৱন ৰক্ষা কৰিবলৈ ইয়াত ঔষধি পাত নিবলৈ আহিছা ন? চোৱা, তোমাৰ সন্মুখত দুটা ৰাস্তা আছে, এটা ভাল কামৰ ৰাস্তা আৰু আনটো বেয়া কামৰ ৰাস্তা। ভাল কামৰ ৰাস্তাটোৰে গ'লে তুমি তোমাৰ স্বামীৰ কাৰণে ঔষধি পাতৰ গছডাল পাবা, কিন্তু তাৰ কাৰণে তুমি কাটাৰ ওপৰেদি যাব লাগিব, যাৰ কাৰণে তুমি নিজৰ ভৰিত বহুত কষ্ট পাবা। কিন্তু তুমি যদি বেয়াৰ ৰাস্তাত যোৱা, তেনেহ'লে তুমি বহুতো সোণৰ মুদ্ৰা লগতে খাজানা পাবা আৰু তুমি বহুতো সুন্দৰ হৈ যাবা। এতিয়া কোৱা, তুমি ক'ত যাবা? মই এই পৃথিৱীত সকলোতকৈ বেছি মই মোৰ স্বামীকে ভাল পাওঁ। তেওঁতকৈ ডাঙৰ মোৰ কাৰণে একোৱেই হ'ব নোৱাৰে, সেইকাৰণে মই ভালৰ ৰাস্তাত যাব বিচাৰোঁ, যাতে মই মোৰ স্বামীক বচাব পাৰোঁ। ইমানখিনি কৈ চম্পাই ভালৰ ৰাস্তাত যাবলৈ আৰম্ভ কৰি দিয়ে, কিন্তু চম্পাৰ ভৰিত কাটা সোমাবলৈ লয় আৰু তাইৰ ভৰিৰ পৰা তেজ ওলাবলৈ লয়। মৰি গ'লো, মৰি গ'লো ঐ। কিন্তু চম্পা থমকি নৰ'ল, তাই গৈ ঔষধি গছডালৰ ওচৰ পালেগৈ। তাৰ পাছত চম্পাই তাৰ পৰা ঔষধি পাত ছিগি লৈ ঘৰলৈ লৈ যায় আৰু সেই ঔষধি পাতৰ ৰস নিজৰ স্বামীক খুৱায়। তাৰ পাছত অলপ সময় পাছতেই তেওঁ সম্পূৰ্ণ সুস্থ হৈ পৰে। এনেকৈ কেইদিনমান পাৰ হৈ যায় আৰু এদিন চম্পাই কুঁৱাৰ পৰা পানী আনিবলৈ গৈ আছিল আৰু তেতিয়াই সেই সাপটোৱে পুনৰ নিজৰ গাঁতৰ পৰা ওলাই আহি চম্পাক কামুৰি দিয়ে। মৰি গ'লো, মোক সাপে কামুৰিলে। এইটো দেখি চম্পাৰ স্বামী মোহন লালে দৌৰি আহি তাইৰ ওচৰ পায়হি। নাই, এয়া কি হৈ গ'ল? চম্পা, তোমাকচোন সাপে কামুৰিলে, ৰক্ষা, মই এতিয়াই ডক্তৰক মাতি আনিছো। ইমানখিনিয়ে গৈ মোহন লালে অতি শীঘ্ৰে ডক্তৰক মাতি আনিলেগৈ। এয়া কি হৈ গ'ল? তোমাৰ পত্নীক সেইডাল সাপেই কামুৰিছে যোনডালে তোমাক কেইদিনমানৰ আগতে কামুৰিছিল। তাইৰ জীৱন ৰক্ষা কৰিবলৈ তুমি সেইখন হাবিতেই ঔষধি পাত আনিব লাগিব। ঠিক আছে ডক্তৰ, মই এতিয়াই ঔষধি পাত আনিছোঁ। ইমানখিনিয়ে কৈ ৰামলালে হাবিৰ সেই বাট দুটাৰ ওচৰ পায়গৈ। সদায়ৰ দৰে এইবাৰো ভালৰ ৰাস্তাত বহুতো কাটা আৰু বেয়াৰ ৰাস্তাত বহুতো সোণ পৰি আছিল। সেই সোণৰ মুদ্ৰাবোৰ দেখি মোহন লালৰ মনত লোভ আহি যায়। তেতিয়াই তাত যাদুকৰী বান্দৰটো উপস্থিত হয়। তুমি তোমাৰ পত্নীৰ জীৱন ৰক্ষা কৰিবলৈ আহিছা ন? তুমি তাৰ কাৰণে এই কাটা থকা ৰাস্তাৰে যাব লাগিব, কিন্তু যদি তুমি বেয়াৰ ৰাস্তাত যোৱা, তেনেহ'লে তুমি বহুতো সোণৰ মুদ্ৰা লগতে খাজানা পাবা। কিন্তু যি কি নহওক, তুমি বেয়াৰ ৰাস্তাত নাযাবা, কাৰণ সেইটো বহুতেই ভয়ানক। ইমানখিনি গৈ বান্দৰটো তাৰ পৰা অদৃশ্য হৈ যায়, কিন্তু সোণৰ মুদ্ৰাবোৰ দেখি মোহন লালৰ মনত খাজানাৰ লোভ আহি যায় আৰু সি বেয়াৰ ৰাস্তাত যোৱাটো সিদ্ধান্ত কৰি লয়। আৰে, এই বান্দৰটোচোন বৰ মূৰ্খ আছিল। সি নাজানে যে মই কিমান বুদ্ধিয়ক। প্ৰথমতে মই বেয়াৰ ৰাস্তাৰে যাম আৰু তাৰ পৰা বহুতো সোণৰ মুদ্ৰা লৈ আহি ঔষধি গছডালৰ পৰা বহুতো ঔষধি পাত লৈ আহিম। ইমানখিনি কৈ মোহন লালে বেয়াৰ ৰাস্তাত যাবলৈ আৰম্ভ কৰি দিয়ে আৰু ৰাস্তাত পৰি থকা সোণৰ মুদ্ৰাবোৰ উঠাবলৈ লয়। লাহে লাহে গৈ সি এটা ৰাজমহলৰ ওচৰ পায়গৈ। মহলটোৰ সন্মুখত এজনী বহুত সুন্দৰ ছোৱালী ৰখি আছিল। তাইৰ সুন্দৰতা দেখি মোহন লাল আচৰিত হৈ যায়। আৰে, এইজনী ছোৱালীচোন বৰ সুন্দৰ। এনেকুৱা সুন্দৰ ছোৱালী মই জীৱনত ক'তো দেখা নাই। শুনা,
मैं जानू जे तुमी इयात खजाना लबलो यहिसा किन्तु मैं एखिनि खजाना ताकि दिम जुने मोर लगत बियात बहे सोवाली जनीर कथा शुनी मोहन लाले मनते भाबी बोलै लय मोर पत्नी चंपासन बहुते कला आरो तै देखि बोलैओ ভাল নে দেখে किन्तु ए जुनी सोवाली सुन ओरि दरे सुंदर आरो एर लगत बिया हले म बहुत खजानाओ पाम आरो गुते जीवन तु এই সুন্দর সোয়ালি জনীর লগত এই মহলত রজা হৈ থাকিব পাৰিম এই দৰে খাজানা আৰু হি সুন্দর সোয়ালি জনীৰ লোভত আহি মোহন ৰাওয়ে নিজৰ পত্নীক বিশ্বাসঘাতকতা কৰাৰ সিদ্ধান্ত লয় তেতিয়াই হি সুন্দর সোয়ালি জনীয়ে কয় কি হল তুমি মোৰ প্ৰশ্নৰ উত্তৰ কিয় নিদিলা শুনা মই তোমাক এটা প্ৰশ্ন সুধিছো সঁচা কথাৰে উত্তৰ দিবা তুমি বিয়া কৰিলা নেকি নাই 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 বিয়া হোৱা ইতিয়ালৈ মই বিয়াই কৰা নাই বলা আমি দুইটাই বিয়া কৰিলোঁ বাস আৰু কি লাগে মোহন এনেকৈ কোৱাৰ পাছতে সেই ছোৱালীজনী এজনী ভয়ানক ডাইনীলৈ পৰিৱৰ্তন হৈ যায় হা এইজনী ছোৱালীচোন এজনী ভয়ানক ডাইনীলৈ পৰিৱৰ্তন হৈ গ'ল তই এটা বিশ্বাসঘাতকতা কৰা লোভীয়া মানুহ পয়সার লোভত তই নিজৰ পত্নীৰ লগত বিশ্বাসঘাতকতা কৰিছ এতিয়া মই তোক খুদাই নেৰো তাৰ পাছত জুখিনীজনীয়ে তাক এটা কুকুৰলৈ ৰূপান্তৰিত কৰি হাবিত এৰি দিয়েগৈ কুকুৰ হৈ মোহন লালে হাবিত ইফালে সিফালে ঘূৰিবলৈ লয় তেতিয়াই হঠাৎ তাৰ ওচৰত যাদুকৰী বান্দৰটো উপস্থিত হয় মইতো তোমাক প্ৰথমতেই কৈছিলোঁ যে তুমি বেয়া কামৰ ৰাস্তাত নাযাবা এতিয়া তুমি দুবছৰলৈ এই হাবিতে এনেকৈ কুকুৰ হৈ থাকিব লাগিব নাই নাই মোক ক্ষমা কৰি দিয়া মোৰ পৰা বহুত ডাঙৰ ভুল হৈ গ'ল তুমিতো যাদুকৰী বান্দৰ তুমিতো মোক মানুহ বনাব পাৰা ভগৱানৰ কাৰণে মোক সহায় কৰা মই আগলৈ কেতিয়াও লোভ নকৰোঁ এনেকুৱা হ'ব নোৱাৰে কাৰণ যাদুকৰী হাবিৰ নিয়মবোৰ বহুত কঠিন এতিয়া তুমি দুবছৰতকৈ আগতে মানুহ হ'ব নোৱাৰা তুমি নিজৰ শাস্তি ভুগিবই লাগিব এই বুলি কৈ বান্দৰটো তাৰ পৰা অন্তৰ্ধান হৈ যায় তাৰ পাছত যাদুকৰী বান্দৰটোৱে ঔষধি পাতবোৰ লৈ গৈ চম্পাক খুৱাই তাইক সম্পূৰ্ণ সুস্থ কৰি তোলে আৰু আনফালে মোহন লালে নিজৰ ভুলৰ কাৰণে দুবছৰলৈকে হাবিত কুকুৰ হৈ থাকিবলগীয়া হয় আমি এই কাহিনীৰ পৰা এইটোৱে শিক্ষা পাওঁ যে আমি কেতিয়াও লোভত আহি নিজৰ আপোন মানুহবোৰৰ লগত বিশ্বাসঘাতকতা কৰিব নালাগে আৰু যোনবোৰ মানুহে এনেকুৱা কৰে তেওঁলোকৰ লগত কেতিয়াও মংগল নহয়